নমস্কাৰ, মোৰ আজিৰ বিষয়বস্তু হৈছে আমিনো লেছন প্লেন কেনেকৈ তৈয়াৰ কৰিম। এতিয়া লেছন প্লেন বা পাঠ পৰিকল্পনা কেনেকৈ প্ৰস্তুত কৰা হয়। এতিয়া লেছন প্লেন বা পাঠ পৰিকল্পনা প্ৰস্তুত কৰিবলৈ হ'লে ছাত্ৰ ছাত্ৰীসকলৰ বিষয়ে প্ৰথমতে জানিব লাগিব। যিসকল ছাত্ৰ ছাত্ৰীৰ বাবে আমি লেছন প্লেনটো বা পাঠ পৰিকল্পনাটো বনাম, সেই ছাত্ৰ ছাত্ৰীসকলক জনাটো খুবেই প্ৰয়োজন। এতিয়া ছাত্ৰ ছাত্ৰীসকলক জানিবৰ কাৰণে কোনখিনি ছাত্ৰ ছাত্ৰীক আমি সাঙুৰি লৈছোঁ, সেইখিনি কাৰণে আমি প্ৰথমতেই তথ্যৰ চিনাক্তকৰণ কৰিব লাগিব। এই তথ্যৰ চিনাক্তকৰণ কৰিবৰ কাৰণে আমি এনেদৰে দুটা ভাগত ভাগ কৰি ল'ব পাৰোঁ। এই দুটা ভাগত ভাগ কৰি বাওঁহাতৰ যিটো ভাগ, সেই ভাগটোত আমি বিদ্যালয়খনৰ বিষয়ে সকলো তথ্য ইয়াত লিপিবদ্ধ কৰিব পাৰোঁ। এতিয়া বিদ্যালয়খনৰ বিষয়ে ক'বলৈ যাওঁতে আমি কি কি ক'ব লাগিব, ইয়াত প্ৰথমতেই আহিব বিদ্যালয়খনৰ নাম। বিদ্যালয়খনৰ নাম স্পষ্টকৈ লিখিব লাগিব আৰু ইয়াৰ পিছতে শ্ৰেণীটো। বিদ্যালয়খনৰ নাম লিখাৰ লগে লগে সেই বিদ্যালয়খন ক'ত আছে, কেনেকুৱা, এই পৰিৱেশটোৰ বিষয়ে গম পাম। তাৰ পিছতে আহিব শ্ৰেণী, কোন শ্ৰেণী আমি পাঠদান কৰিম, ইয়াৰ পাঠদান কৰা শ্ৰেণীটোৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা, কাৰণ সকলো শ্ৰেণীত একেধৰণে শিকোৱা নাযায়। দহজনীয়া ছাত্ৰ ছাত্ৰীৰ এটা শ্ৰেণীকোঠাত আমাৰ কাৰ্যপ্ৰণালী, শিক্ষণৰ কাৰ্যপ্ৰণালী যেনেকুৱা হ'ব, চল্লিছজন বা পঞ্চাছজন থকা পঞ্চাছজন ছাত্ৰ ছাত্ৰী থকা শ্ৰেণীকোঠা এটা কাৰ্যপ্ৰণালী বেলেগ হ'ব। সেইকাৰণে ছাত্ৰ ছাত্ৰীৰ সংখ্যা উল্লেখ কৰাটো অতিকে প্ৰয়োজনীয়। আৰু ইয়াৰ লগতে আমি উল্লেখ কৰিব লাগিব তেওঁলোক বয়স কিমান। গড় বয়সৰ ওপৰত ভিত্তি কৰিহে শিক্ষণৰ যিটো ক্ষমতা সেইটো ধৰিব পৰা যায়। গতিকে তেওঁলোকৰ গড় বয়সখিনি আমি ইয়াত স্পষ্টকৈ লিখিব লাগিব আৰু গড় বয়স লিখাৰ পিছত কোন পিৰিয়ডত আমি পঢ়াম, কাৰণ সময়বোৰ সদায় একে নহয়। সাধাৰণতে প্ৰথম পিৰিয়ডটো সদায় 45 মিনিটৰ হয়, ইয়াৰ পিছত জিৰণিৰ আগলৈকে যিসমূহ পিৰিয়ড হয় সেইসমূহ 40 মিনিটৰ হয়। জিৰণিৰ পিছত সাধাৰণতে 30 মিনিট বা 35 মিনিটৰ শ্ৰেণীবিলাক হয়। গতিকে আমি পাঠ পৰিকল্পনা কৰাৰ বাবে এইখিনি জনাটো খুবেই দৰকাৰী, কাৰণ আমি ক্লাছৰুমত বা শ্ৰেণীকোঠাত কিমান সময় থাকিম আৰু সেইমতেহে আমি আমাৰ পাঠ আঁচনিটো বা পাঠ পৰিকল্পনাটো যুগুতাম। ইয়াৰ পিছতে আমাৰ এই সোঁহাতৰ যিটো ভাগ, সেই ভাগটোত আমি লিখিব লাগিব এইটো যে আমি যিটো পাঠ পঢ়াম সেই পাঠটোৰ বিষয়ে। সেই পাঠটোৰ বিষয়ে লিখিবলৈ যাওঁতে প্ৰথমতেই লিখিব লাগিব বিষয়টো কি, কোন বিষয়ৰ আমি পাঠ পৰিকল্পনা কৰিছোঁ, কাৰণ সকলোবোৰ বিষয়ত একেধৰণৰ পাঠ পৰিকল্পনা কৰা নাযায়। আমি আগতেই কৈ আহিছোঁ হয় যে পাঠ পৰিকল্পনাসমূহ মূলতঃ তিনিটা ভাগত ভাগ কৰা হৈছে। সেই ভাগসমূহ হৈছে যে জ্ঞানবোধক, কৌশলবোধক আৰু সৌন্দৰ্যবোধক। এতিয়া কোনটো বিষয়ৰ পাঠ পৰিকল্পনা ইয়াৰ কোনটো ভাগত পৰিব সেইটো ঠিক কৰি লোৱাটো খুবেই প্ৰয়োজন। সেয়েহে আমি পাঠ পৰিকল্পনা কৰিবলৈ যাওঁতে প্ৰথমতে বিষয়টোৰ কথা লিখিব লাগিব। তাৰ পিছত আহে বিষয়বস্তু, বিষয়বস্তুটো বা পাঠ। এতিয়া পাঠটো কোনটো হ'ব, ধৰক ভাৰতবৰ্ষ হ'ল পাঠটো নাম। সমাজ অধ্যয়নৰ ক্লাছত আমি ভাৰতবৰ্ষৰ বিষয়ে পঢ়াবলৈ লেছন প্লেন বা পাঠ আঁচনি বনাব পাৰোঁ। এতিয়া এই পাঠ আঁচনি বনাওঁতে ভাৰতবৰ্ষৰ বিষয়ে এটা শ্ৰেণীতে পঢ়োৱাটো বা এটা পিৰিয়ডতে পঢ়োৱাটো সম্ভৱ নহয়। গতিকে বিষয়বস্তু লিখাৰ পিছত লিখিব লাগিব যে সেইদিনা সেই নিৰ্দিষ্ট পিৰিয়ডটোত আমি তাৰ কোনখিনি পাঠাংশ বাছি ল'ম। গতিকে পাঠাংশৰ নাম, হয়তো পাঠাংশৰ নাম হ'ব যে ভাৰতবৰ্ষৰ প্ৰাকৃতিক শ্ৰেণী বিভাগ। এতিয়া ভাৰতবৰ্ষৰ প্ৰাকৃতিক শ্ৰেণী বিভাগটো আমাৰ সেইদিনাৰ কাৰণে নিৰ্দিষ্ট কৰি লোৱা আমাৰ বিষয়বস্তু হয়।
ইয়ার পিছত লিখিব লাগিব যে আমি কোনখন পাঠ্যপুথিৰ পৰা পাঠ আসনি বনাম, কোনখন পাঠ্যপুথি সেইখন বিদ্যালয়ত আমি ব্যবহার করো, পাঠ্যপুথিখনৰ নাম আৰু সেই পাঠ্যপুথিখনৰ লিখকজনৰ নাম। এইখিনি লিখার পিছত আমি লিখিব লাগিব শিক্ষকজনৰ নাম, শিক্ষকজন বা শিক্ষক প্রশিক্ষার্থীজনৰ নাম স্পষ্টকৈ লিখি তাৰ পিছত তারিখটো লিখাটো খুবই জরুরি। এতিয়া এই পাঠ পরিকল্পনার আর্হি হিসাবে যদি আমি এইটো ল, ইয়াৰে প্রথম স্তরত আমি কি করিম যে আমি এই দুটা ভাগত ভাগ করে বাঁহাতে সদায় বিদ্যালয় সম্পর্কীয় সকল তথ্য আর সোঁহাতে আমি সদায় পড়াবলগা খনীয় বিষয়বস্তু পাঠ্যপুথি আদির বিষয়ে ইয়াত স্পষ্টকৈ লিখিম। তারপিছতে আহে সাধারণ উদ্দেশ্য। সাধারণ উদ্দেশ্য সদায় বিষয়টোর উপর নির্ভর করে লিখিব লাগে। কোনো এটা বিষয়নো আমি কিয় পাঠ্যক্রমৰ অন্তর্গত করেছো, সেইখিনি পঢ়ালেনো ছাত্র ছাত্রীর কি উপকার হব, সেইখিনি ঠিক করে লওয়াটো এই বা সেইখিনি লিখাটোৱে এই বিশেষ উদ্দেশ্যৰ অন্তর্গত করা হয়। এই বিশেষ উদ্দেশ্য সদায় মনত রাখিব যে ই সদায় বিষয়টোৰ ওপৰত ভিত্তি কৰি লিখিব লাগে। যেনে গণিতৰ হলে যে গণিতৰ জ্ঞান দিব, যে অঙ্কৰ নতুন নতুন ফৰ্মুলাবোৰ ছাত্র ছাত্রীর দৈনন্দিন জীৱনত ব্যৱহাৰ কৰিব পাৰিব, তেওঁলোকৰ যিটো কল্পনা শক্তি বা তুলনা শক্তি বৃদ্ধি হ'ব। ঠিক তেনেকৈ সাহিত্য যদি পঢ়াবলৈ যাওঁ, তেনে সাহিত্য পঢ়োৱাৰ বিশেষ উদ্দেশ্যবোৰ কি হ'ব? যদি সাহিত্য পঢ়াব গৈছে তেনেহ'লে সাহিত্য পঢ়োৱাৰ বিশেষ উদ্দেশ্যবোৰ হ'ব যে ছাত্ৰ ছাত্ৰীসকলক পঠনৰ জ্ঞান দিয়া, ছাত্ৰ ছাত্ৰীসকলক শুদ্ধভাৱে লিখনৰ জ্ঞান দিয়া, লিখন পঠন আৰু ছাত্ৰ ছাত্ৰীসকলক শুদ্ধ আৰু স্পষ্টকৈ পঢ়াত সহায় কৰা, এইবিলাক হৈছে সাহিত্য শিকনৰ সাধাৰণ উদ্দেশ্য। ইয়াৰ উপৰি ছাত্ৰ ছাত্ৰীসকলক নতুন নতুন শব্দৰ লগত চিনাকি কৰি শব্দৰ ভঁৰাল চহকী কৰা বা সাহিত্যৰ জ্ঞানেৰে পুষ্ট হোৱাৰ পিছত নিজৰ মনৰ ভাব শুদ্ধ আৰু স্পষ্টকৈ আনৰ আগত ব্যক্ত কৰিব পৰাকৈ সক্ষম কৰি তোলা, এয়া হৈছে আমাৰ সাহিত্য শিকনৰ সাধাৰণ উদ্দেশ্য। ঠিক তেনেকৈ যদিহে পাঠটো সমাজ অধ্যয়নৰ হয়, সমাজ অধ্যয়নো আমি কিয় শিকিব লাগে, ছাত্ৰ ছাত্ৰীক সমাজ অধ্যয়ন কিয় শিকাব লাগে, সমাজ অধ্যয়ন বিষয়টোনো আমাৰ পাঠ্যক্ৰমৰ অন্তৰ্গত কৰা হ'ল কিয়, এতিয়া সেই উদ্দেশ্যসমূহ ইয়াত লিখিব লাগে। যেনে ছাত্ৰ ছাত্ৰীসকলক সমাজৰ বিষয়ে জ্ঞান দিয়া, ছাত্ৰ ছাত্ৰীসকলক সমাজ অধ্যয়ন বিষয়টোৰ বিষয়ে জ্ঞান দিয়া, ছাত্ৰ ছাত্ৰীসকলক মানুহ আৰু পৰিৱেশৰ মাজত যি সম্পৰ্ক সেই সম্পৰ্ক বুজাত সহায় কৰা, ছাত্ৰ ছাত্ৰীসকলৰ মাজত ভাতৃত্ববোধ ভাৱ জগাই তোলা, ছাত্ৰ ছাত্ৰীসকলক পৰিৱৰ্তনশীল সমাজৰ লগত খাপ খাব পৰাকৈ বা ভৱিষ্যতৰ সকলো প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব পৰাকৈ সফল কৰি গঢ়ি তোলা, এই হৈছে আমাৰ সমাজ অধ্যয়ন শিক্ষণৰ সাধাৰণ উদ্দেশ্য। ইয়াৰ পিছতে আহিব শিক্ষণীয় সঁজুলিসমূহ। শিক্ষণীয় সঁজুলিসমূহৰ বিষয়ে লিখিবলৈ যাওঁতে আমি প্ৰথমতে শিক্ষণীয় সঁজুলিসমূহক দুটা ভাগত ভাগ কৰিব লাগিব আৰু ভাগ কৰি লিখিব লাগিব যে সাধাৰণ শিক্ষণীয় সঁজুলি আৰু বিশেষ শিক্ষণীয় সঁজুলি। এই সাধাৰণ শিক্ষণীয় সঁজুলিৰ অন্তৰ্গত বস্তুবোৰ হৈছে ব্লেকবোৰ্ড, চক, ডাষ্টাৰ, টেবুল চকী, এই সকলোবোৰ যিবোৰ নহ'লে এটা শ্ৰেণীকোঠাত পাঠদান কৰাটো সম্ভৱেই নহয়। ইয়াৰ পিছত আমি উল্লেখ কৰিব লাগিব বিশেষ শিক্ষণীয় সঁজুলিৰ বিষয়ে। এই বিশেষ শিক্ষণীয় সঁজুলিসমূহ পাঠভেদে, বিষয়ভেদে, ছাত্ৰ ছাত্ৰীৰ বয়সভেদে আৰু বিদ্যালয়খনৰ পৰিৱেশভেদে বেলেগ বেলেগ হ'ব, আৰু বেলেগ বেলেগ হোৱাটো বাঞ্ছনীয় তথা বেলেগ বেলেগ হ'ব পাৰে, কাৰণ সকলো পৰিৱেশতে সকলো ধৰণৰ শিক্ষণীয় সঁজুলি উপলব্ধও নহয় আৰু সহজে ব্যৱহাৰযোগ্যও নহয়। সেয়েহে পাঠভেদে, পৰিৱেশভেদে,
ছাত্ৰ ছাত্ৰীৰ বয়সভেদে আৰু বিষয়বস্তু তথা বিষয়টোৰ প্ৰয়োজনভেদে এটা সুন্দৰ শিক্ষণীয় সঁজুলি তৈয়াৰ কৰি লোৱা বা যুগুত কৰি লোৱা আৰু তাক সুন্দৰভাৱে ছাত্ৰ ছাত্ৰীসকলৰ আগত উপস্থাপন কৰাটো এজন দক্ষ শিক্ষকে খুব ধুনীয়াকৈ পালন কৰিব পাৰে আৰু এইটো হ'ল এজন শিক্ষকৰ প্ৰধান দায়িত্ব। ইয়াৰ পিছতে আহে আমাৰ মূল পাঠ পৰিকল্পনাৰ স্তৰকেইটা। এই পাঠ পৰিকল্পনাৰ স্তৰকেইটা তিনিটা ভাগত ভাগ কৰা হৈছে। প্ৰথমটো হৈছে প্ৰস্তাৱনা। এই প্ৰস্তাৱনাক আকৌ আমি তিনিটা ভাগত ভাগ কৰি লৈছোঁ, য'ত প্ৰথম ভাগটো হৈছে পূৰ্বজ্ঞানৰ ধাৰণা। ইয়াত পূৰ্বজ্ঞানৰ ধাৰণাসমূহ লিখা হয়। এই পূৰ্বজ্ঞানৰ ধাৰণা কৰাটো এজন শিক্ষকৰ বাবে খুবেই প্ৰয়োজনীয়। এই পূৰ্বজ্ঞানক ভিত্তি হিচাপে লৈহে আমি নতুন শিক্ষণীয় বিষয়ৰ ফালে আগবাঢ়ি যাব পাৰোঁ। যেনেকৈ ভেটিটো নোহোৱাকৈ এটা ঘৰ হ'ব নোৱাৰে, ঠিক তেনেকৈ এই পূৰ্বজ্ঞানৰ ওপৰত ধাৰণা নকৰাকৈ আমি যদি শিকাবলৈ যাওঁ, নতুন জ্ঞান দিবলৈ যাওঁ, তেনেহ'লে ছাত্ৰ ছাত্ৰীয়ে বুজাটো অসুবিধা হ'ব আৰু তেওঁলোকক যিটো শিক্ষাৰ আচল লক্ষ্য যে বা শিক্ষাদানৰ যিটো আচল লক্ষ্য যে পুৰণি জ্ঞানৰ লগত নতুন জ্ঞান আৰু সেই নতুন জ্ঞানৰ ভৱিষ্যতৰ যিটো উপযোগিতা তাৰ লগত সংযোগ কৰি দিয়া এই সম্ভৱ নহ'ব। গতিকে এই প্ৰস্তাৱনা স্তৰত প্ৰথমতেই আমি পূৰ্বজ্ঞানৰ ধাৰণা স্পষ্টকৈ লিখি লোৱা খুবেই প্ৰয়োজন। ইয়াৰ পিছত আছে শিক্ষকৰ কাৰ্য। এই শিক্ষকৰ কাৰ্যত এই প্ৰস্তাৱনা স্তৰত আমি এজন শিক্ষক শ্ৰেণীকোঠাত প্ৰৱেশ কৰাৰ পৰা যাৱতীয় যা যোগাৰ কৰি লৈ ছাত্ৰ ছাত্ৰীসকলৰ মনোযোগ আকৰ্ষণ কৰিব পৰাকৈ কিছুমান প্ৰশ্ন সুধিব পাৰে, কিছুমান সাধুকথা ক'ব পাৰে আৰু সেইখিনি কি প্ৰশ্ন সুধিব বা কি সাধুকথা ক'ব তাক স্পষ্টকৈ ইয়াত লিপিবদ্ধ কৰিব লাগে। আৰু এইদৰে লিপিবদ্ধ কৰাৰ পিছত যেতিয়া ছাত্ৰ ছাত্ৰীসকলৰ পৰা সহযোগিতা পাব, তেওঁলোকৰ যেতিয়া মনোযোগ শিক্ষাৰ প্ৰতি আকৰ্ষণ কৰিব পাৰিব, তেতিয়া শিক্ষকজনে বা শিক্ষয়িত্ৰীগৰাকীয়ে পাঠটো ঘোষণা কৰিব লাগে আৰু ঘোষণা কৰা পাঠটোৰ নাম ব্লেকবোৰ্ডত লিখি দিব লাগে। এইখিনি শিক্ষকৰ কাৰ্যৰ এই ঘৰটোত লিখিব লাগে। এইটোত ইয়াৰ পিছতে আছে যিটো ছাত্ৰ ছাত্ৰীৰ কাৰ্য। ছাত্ৰ ছাত্ৰীৰ কাৰ্য ইয়াত প্ৰস্তাৱনা স্তৰত লিখিব লাগে যে শিক্ষকজনক বা শিক্ষয়িত্ৰীগৰাকীক সম্ভাষণ জনাব আৰু পাঠৰ প্ৰতি তেওঁলোক সাজু হ'ব, শিক্ষা লাভৰ বাবে তেওঁলোক সাজু হ'ব। আৰু তাৰ পিছত যিখিনি প্ৰশ্ন সুধিব সেই প্ৰশ্নৰ যথোচিত উত্তৰ কিছুমান ইয়াতে লিখি দিব লাগে। এইখিনিয়ে হৈছে আমাৰ এই প্ৰথম স্তৰটো বা প্ৰস্তাৱনা স্তৰটোৰ অন্তৰ্গত বস্তু, য'ত আমি কি কৰোঁ, পূৰ্বজ্ঞানৰ ধাৰণা কৰোঁ আৰু সেই পূৰ্বজ্ঞানৰ ধাৰণা কৰি আমি পাঠটো আমাৰ শিক্ষণীয় বিষয়সমূহ আমি স্থিৰ কৰোঁ। আৰু এইখিনি কৰিবলৈ যাওঁতে শিক্ষকৰ কাৰ্যত শিক্ষকজন সোমাই অহাৰ পৰা সেই পূৰ্বজ্ঞান পৰীক্ষা, আমি ধাৰণাটো আমাৰ শুদ্ধ হৈছেনে নাই তাক জুখি চাবলৈ কিছুমান প্ৰশ্নৰ অৱতাৰণা কৰোঁ আৰু ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত আমি তেওঁলোকৰ আশা কৰা উত্তৰসমূহ ইয়াতে আমি লিখি ৰাখোঁ। এনেকৈ পাঠ ঘোষণা কৰি পাঠটো যেতিয়া ব্লেকবোৰ্ডত লিখি দিব তেতিয়াই এই প্ৰস্তাৱনা স্তৰটো অন্ত পৰিব। ইয়াৰ পিছতে আছে আমাৰ উপস্থাপন স্তৰ। এই উপস্থাপন স্তৰটো কেইটামান ভাগত ভাগ কৰি লৈছোঁ। সেই হৈছে শিক্ষণীয় বিষয়বস্তু, বিশেষ উদ্দেশ্য, শিক্ষকৰ কাৰ্য, ছাত্ৰ ছাত্ৰীৰ কাৰ্য আৰু আকাংক্ষিত জ্ঞানৰ ফল। এতিয়া এই শিক্ষণীয় বিষয়বস্তু, শিক্ষণীয় বিষয়বস্তুটো কি? শিক্ষণীয় বিষয়বস্তুটো যদিহে সমাজ অধ্যয়নৰ শ্ৰেণী হয়, তাত যদি আমি পৃথিৱীৰ গতিৰ বিষয়ে পঢ়াবলৈ আহিছোঁ তেনেহ'লে হয়তো এইটো শিক্ষণীয় বিষয়টো হ'ব আহ্নিক গতি। ইয়াতে আমি তেতিয়া লিখিব লাগিব শিক্ষণীয় বিষয়বস্তু আহ্নিক গতি।
আৰু এই বিশেষ উদ্দেশ্যৰ ঘৰত লিখিব লাগিব যে ছাত্ৰ ছাত্ৰীসকলক আহ্নিক গতিৰ অৰ্থ বুজোৱা বা আহ্নিক গতিৰ বিষয়ে জনোৱা। শিক্ষকৰ কাৰ্যৰ ঘৰত লিখিব লাগিব আহ্নিক গতি মানেনো কি, পৃথিৱীয়ে নিজ মেৰুদণ্ডৰ ওপৰত পশ্চিমৰ পৰা পূবলৈ 24 ঘণ্টাত এপাক মৰাকৈ আহ্নিক গতি বোলা হয়। এই বস্তুটো ইয়াত এই আহ্নিক গতিৰ সংজ্ঞাটো শিক্ষকজনে ইয়াত স্পষ্টকৈ লিখি দিয়াটো জৰুৰী। আৰু ছাত্ৰ ছাত্ৰীৰ ঘৰত তেতিয়া লিখিব লাগিব যে ছাত্ৰ ছাত্ৰীসকলে শিক্ষকৰ ব্যাখ্যা মনোযোগেৰে শুনিব আৰু প্ৰয়োজন অনুসৰি সেইখিনি বহীত টুকি ল'ব। ইয়াৰ পিছতে আমি কি কৰিব লাগে, আকাংক্ষিত জ্ঞানৰ ফল উলিয়াব লাগে। এই আকাংক্ষিত জ্ঞানৰ ফল উলিয়াবৰ বাবে আমি যিহেতু আহ্নিক গতি আমি শিক্ষণীয় বিষয় হিচাপে লৈছিলোঁ, গতিকে ছাত্ৰ ছাত্ৰীসকলক আমি এটা প্ৰশ্ন সুধিব লাগিব যে আহ্নিক গতি মানে কি। আৰু ছাত্ৰ ছাত্ৰীৰ ঘৰত লিখিব লাগিব যে আহ্নিক গতি হ'ল পৃথিৱীয়ে নিজ মেৰুদণ্ডত পশ্চিমৰ পৰা পূবলৈ 24 ঘণ্টাৰ ভিতৰত এপাক মৰাকে আহ্নিক গতি বোলে। আৰু এই প্ৰশ্নটোৰ এই সঠিক উত্তৰ দিয়াৰ পিছত আমি আকাংক্ষিত জ্ঞানৰ ফলত ঘৰটোত লিখিব লাগিব যে ছাত্ৰ ছাত্ৰীসকলে আহ্নিক গতিৰ সংজ্ঞা জানিব পাৰিছে। এইদৰে আমি প্ৰত্যেকটো শিক্ষণীয় বিষয়বস্তুৰ লগত মিল থকা বিশেষ উদ্দেশ্যৰ ওপৰত ভিত্তি কৰি আমাৰ ব্যাখ্যাখিনি কৰিব লাগিব আৰু সেই ব্যাখ্যাখিনিৰ ওপৰত ভিত্তি কৰি আমি এটা প্ৰশ্ন সুধিব লাগিব আৰু তাৰ যথোচিত উত্তৰ পোৱাৰ পিছত আমি আকাংক্ষিত জ্ঞানৰ ফল লিখি দিব লাগিব। এইখিনি কৰিলে আমাৰ উপস্থাপনটো এটা শিক্ষণীয় বিষয়বস্তুৰ কাৰণে হৈ যাব। ইয়াৰ পিছত আমি কৰিব লাগিব যে আহ্নিক গতিত আমি ব্যাখ্যা কৰিছিলোঁ যে পৃথিৱীৰ নিজ মেৰুদণ্ডৰ ওপৰত পশ্চিমৰ পৰা পূবলৈ 24 ঘণ্টাত এপাক মৰাকৈ আহ্নিক গতি বোলে। এতিয়া মেৰুদণ্ড শব্দটো এই বাক্যটোৰ মাজত সোমাই আছে, ইয়াৰ পিছৰ শিক্ষণীয় বিষয়বস্তুটো হ'ব মেৰুদণ্ড কি, পৃথিৱীৰ মেৰুদণ্ড। এতিয়া শিক্ষণীয় বিষয়বস্তুৰ ঘৰত আমি লিখিব লাগিব পৃথিৱীৰ মেৰুদণ্ড। তাৰপিছত বিশেষ উদ্দেশ্যৰ ঘৰত লিখিব লাগিব যে ছাত্ৰ ছাত্ৰীসকলক পৃথিৱীৰ মেৰুদণ্ডৰ লগত চিনাকি কৰি দিয়া। এতিয়া শিক্ষকৰ কাৰ্যৰ ঘৰত লিখিব লাগিব যে পৃথিৱীৰ মাজেদি যিডাল কাল্পনিক ৰেখা বা শলা আমি অনুমান কৰি লৈছোঁ সেইডালেই হৈছে পৃথিৱীৰ মেৰুদণ্ড। ই উত্তৰ গোলাৰ্ধৰ উত্তৰ মেৰুৰ পৰা দক্ষিণ গোলাৰ্ধৰ দক্ষিণ মেৰুলৈকে পৃথিৱীৰ মাজেদি পাৰ হৈ গৈছে। আৰু সেইবুলি শিক্ষকজনে নিজৰ লগত নিয়া গ্লোভটো গোলকটো বা কিবা চাৰ্ট লৈ গৈছিলে, সেইখনত মেৰুদণ্ডডাল স্পষ্টকৈ দেখুৱাই দিব পাৰে বা ব্লেকবোৰ্ডতো শিক্ষকজনে মেৰুদণ্ডডাল আঁকি দেখুৱাব পাৰে। কিন্তু সেই কথাখিনি শিক্ষকৰ কাৰ্যৰ ঘৰত ইয়াত স্পষ্টকৈ লিখা থাকিব লাগিব। আৰু ছাত্ৰ ছাত্ৰীৰ ঘৰত তেনে ছাত্ৰ ছাত্ৰীৰ কাৰ্যৰ ঘৰত তেনেকৈ থাকিব যে ছাত্ৰ ছাত্ৰীসকলেও মেৰুদণ্ডডাল বহীত আঁকি ল'ব আৰু ইয়াক চিনি পাব। তেতিয়া আকাংক্ষিত জ্ঞানৰ ফলত আমি যে ছাত্ৰ ছাত্ৰীসকলে মেৰুদণ্ডডাল চিনাক্তকৰণ কৰিব পাৰিছে। এইদৰে আমাক আমাৰ উপস্থাপন স্তৰত কেইটা শিক্ষণীয় বিষয়বস্তু আমি আলোচনা কৰিব পাৰিম, এটা এটাকৈ শিক্ষণীয় বিষয়বস্তু উল্লেখ কৰি তাৰ লগত বিশেষ উদ্দেশ্য স্পষ্টকৈ লিখি সেই বিশেষ উদ্দেশ্যটো সম্পন্ন কৰিব পৰাকৈ যিখিনি ব্যাখ্যাৰ প্ৰয়োজন সেইখিনি ব্যাখ্যা শিক্ষকজনে শিক্ষকৰ কাৰ্যৰ ঘৰত লিখিব লাগিব আৰু সেইমতে তেওঁ শ্ৰেণীকোঠাত কৰি কামখিনি আগুৱাই নিব লাগিব। আৰু আগুৱাই নিলে তেওঁ এটা পাঠ নিৰ্ধাৰিত সময়ৰ ভিতৰত সম্পূৰ্ণ কৰিবলৈ সক্ষম হ'ব। সেয়েহে প্ৰণালীবদ্ধভাৱে এইখিনি লিখি লোৱাটো শিক্ষকজনৰ
দায়িত্ব আৰু এনেকৈ যদি স্পষ্টভাৱে লিখি লয় তেনেহ'লে শ্ৰেণীকোঠাত পাঠদান কৰোঁতে এজন শিক্ষকৰ খোকোজা নালাগে। তেওঁ কেতিয়া কোনটো বস্তু ব্যাখ্যা কৰিব, কোনটো ব্যাখ্যা কৰাৰ সময়ত কোন কেনেধৰণৰ শিক্ষণীয় সঁজুলি, কোনটো সঁজুলি কেনেদৰে ব্যৱহাৰ কৰিব সেইটো তেওঁ খোকোজা নালাগে। কাৰণ আমি শ্ৰেণীকোঠাত এটা শিক্ষণীয় সঁজুলি ব্যৱহাৰ কৰিলেই নহ'ব, সেই শিক্ষণীয় সঁজুলিটো ব্যৱহাৰ কৰোঁতে কিছুমান নীতি আমি মানি চলিব লাগিব। যেনে আমি যিটো শিক্ষণীয় সঁজুলি ব্যৱহাৰ কৰোঁ সেইটো শ্ৰেণীকোঠাৰ প্ৰতিটো কোণৰ পৰা দেখা হ'ব লাগিব। যদি আমি কিবা চাৰ্ট ব্যৱহাৰ কৰিছোঁ, সেই চাৰ্টখনত লিখা প্ৰতিটো আখৰ শ্ৰেণীকোঠাৰ প্ৰতিটো কোণৰ পৰা পঢ়িব পৰা হ'ব লাগিব। তেতিয়াহে ছাত্ৰ ছাত্ৰীসকলে এই শিক্ষণীয় সঁজুলিটো ব্যৱহাৰ কৰি আমিনো কি বুজাব খুজিছোঁ তেওঁলোকে সেইটো জানিব পাৰিব। নহ'লে এনেই শিক্ষণীয় সঁজুলি এটা যদি আমি ব্যৱহাৰ কৰোঁ, সেই তাৰ যিটো সুফল সেই সুফল পোৱা নাযাব। ইয়াৰ লগতে আৰু এটা কথা, সংখ্যা অনুযায়ী শ্ৰেণীকোঠাত থকা ছাত্ৰ ছাত্ৰীৰ সংখ্যা অনুযায়ী আমাৰ যিবোৰ শিক্ষণীয় সঁজুলি সেইবোৰ ভিন্ন ভিন্ন হয়। ইয়াৰ উপৰিও আমি যিটো শিক্ষণীয় সঁজুলি ব্যৱহাৰ কৰিম সেইটো সহজে যাতে ব্যৱহাৰ কৰিব পাৰোঁ, যাতে আমাৰ পাঠদানৰ সময়ত বস্তুত এটা শিক্ষণীয় সঁজুলিটো ব্যৱহাৰ কৰোঁতে আমাৰ সময়ৰ অপব্যয় নহয়, সেইবাবে শিক্ষকজনৰ আগতীয়া প্ৰস্তুতি খুবেই প্ৰয়োজন। আৰু এটা পাঠ আঁচনিয়ে আমাৰ শিক্ষকজনক এই ক্ষেত্ৰত যথেষ্ট সহায় কৰে। আৰু এই বস্তুখিনি সেয়েহে উপস্থাপন স্তৰত য'ত শিক্ষকজনে যেনেকৈ ব্যৱহাৰ কৰিম বুলি ভাবিছে তাক স্পষ্টকৈ লিখি ৰখাটো খুবেই প্ৰয়োজন। এনেদৰে এটা এটাকৈ পাঁচ ছটা বা সাতটা শিক্ষণীয় বিষয়বস্তু এটা পিৰিয়ডত শিকোৱাৰ পিছত সাধাৰণতে আমি সামৰণি মাৰোঁ। এই সামৰণি মাৰিবৰ কাৰণে সামৰণি স্তৰত আমি আকৌ দুটা ভাগত ভাগ কৰি লৈছোঁ, এটা হৈছে শিক্ষকৰ কাৰ্য, আনটো হৈছে ছাত্ৰ ছাত্ৰীৰ কাৰ্য। এই শিক্ষকৰ কাৰ্যৰ ঘৰত আমি সেইদিনা সেই নিৰ্দিষ্ট পিৰিয়ডটোত যিকেইটা শিক্ষণীয় বিষয়বস্তু বাছি লৈছিলোঁ সেইকেইটা এটা এটাকৈ স্পষ্টভাৱে লিখি দিব লাগে বা আকৌ এবাৰ থুলমূলকৈ ব্যাখ্যা কৰিব লাগে। এনেদৰে ব্যাখ্যা কৰিলে এবাৰ শিকা বস্তুটো যেতিয়া আকৌ এবাৰ কৈ দিয়া যায় ছাত্ৰ ছাত্ৰীসকলে ইয়াক সহজে বুজি আৰু বহুত দিনলৈ মনত ৰাখিবলৈ সহায় কৰে। এইখিনি কৰাৰ পিছত সেই নিৰ্দিষ্ট দিনটোত সেই নিৰ্দিষ্ট শ্ৰেণীটোত যিখিনি পঢ়ালোঁ সেইখিনি যাতে আকৌ এবাৰ সিহঁতে অভ্যাস কৰে, ঘৰত যাতে আকৌ এবাৰ সেইটো চায়, তাৰ বাবে গৃহকৰ্ম হিচাপে প্ৰশ্ন দিয়াটো খুবেই প্ৰয়োজন। ই ছাত্ৰ ছাত্ৰীসকলৰ পঢ়াৰ অভ্যাস গঢ়ি তোলে আৰু এই অভ্যাসে আৰ্হিত জ্ঞানক বেছি দিনলৈ সংৰক্ষণ কৰি ৰখা বা বেছি দিনলৈ মনত ৰখাত সহায় কৰে। সেয়েহে সামৰণি স্তৰত শিক্ষকৰ ঘৰত শিক্ষকৰ কাৰ্যৰ ঘৰত প্ৰথমতে মূল বিষয়বস্তুসমূহ থুলমূলকৈ লিখিব লাগে, তাৰপিছত গৃহকৰ্ম হিচাপে যিকেইটা প্ৰশ্ন দিব সেইকেইটা স্পষ্টকৈ লিখি দিব লাগে। আনহাতে ছাত্ৰ ছাত্ৰীৰ কাৰ্যৰ ঘৰত লিখিব লাগে যে ছাত্ৰ ছাত্ৰীসকলে মূল বিষয়বস্তুখিনি আকৌ এবাৰ বহীত টুকি ল'ব আৰু গৃহকৰ্ম হিচাপে দিয়া প্ৰশ্নসমূহ তেওঁলোকে বহীত টুকি ল'ব। এনেদৰে লিখাৰ পিছত আমাৰ এটা পাঠ পৰিকল্পনা সাধাৰণতে সমাপ্ত হয়। এতিয়া সদায় মনত ৰাখিব যে পাঠ পৰিকল্পনা এটা আমি কিছুমান নিৰ্ধাৰিত নীতি নিয়ম মানিহে প্ৰস্তুত কৰিব পাৰোঁ। এজন শিক্ষক বা এগৰাকী শিক্ষয়িত্ৰীয়ে এটা শ্ৰেণীকোঠাত নিজৰ কৰণীয় কামখিনি, নিজৰ কাৰ্যপন্থাখিনি যেতিয়া এই নিৰ্দিষ্ট নিয়মসমূহ মানি প্ৰণালীবদ্ধভাৱে লিখিব
তেতিয়াহে তাক পাঠ আঁচনি বা পাঠ পৰিকল্পনা বুলি কোৱা হ'ব। অন্যথা এই নীতি নিয়মসমূহ নমনাকৈ যদি তেওঁ কি কৰিব থূলমূলভাৱে এটা লিখি লয়, তেনেহ'লে ইয়াক পাঠ টোকা বুলি ধৰা হয় আৰু এই পাঠ টোকা সকলোতে গ্ৰহণযোগ্য নহয়। পাঠ আঁচনিহে আমাৰ গ্ৰহণযোগ্য। গতিকে এজন শিক্ষকক দক্ষতাৰে সৈতে শ্ৰেণীকোঠাত প্ৰৱেশ কৰি তেওঁ সকলো কাৰ্যপন্থা সুচাৰুৰূপে আগবঢ়াই নি ছাত্ৰ ছাত্ৰীসকলক শিক্ষণীয় বিষয়সমূহ সুন্দৰকৈ উপস্থাপন কৰি লগত নিয়া শিক্ষণীয় সঁজুলিসমূহ ছাত্ৰ ছাত্ৰীসকলৰ আগত সময় উপযোগীকৈ আৰু ধুনীয়াকৈ দাঙি ধৰি পাঠটো বুজাত সহায় কৰি ছাত্ৰ ছাত্ৰীসকলক শিক্ষণৰ উদ্দেশ্যত সফল হ'ব পৰাকৈ আৰু ছাত্ৰ ছাত্ৰীসকলক শিক্ষণীয় বিষয়সমূহ দীঘলীয়া সময়ৰ কাৰণে মনত ৰাখি সেই আৰ্জিত জ্ঞান ভৱিষ্যতে নিজৰ জীৱনত প্ৰয়োগ কৰিব পৰাকৈ সক্ষম কৰি তুলিব পাৰিব এজন শিক্ষকে যেতিয়া পাঠ আঁচনি ব্যৱহাৰ কৰি শ্ৰেণীকোঠাত প্ৰৱেশ কৰে। আৰু এনেদৰে হ'লেহে এজন শিক্ষকে শিক্ষণীয় বিষয়ত বা তেওঁৰ বিষয়বস্তুত বা এজন শিক্ষক দক্ষ শিক্ষক হিচাপে নিজকে প্ৰতিষ্ঠা কৰিব পাৰিব। ধন্যবাদ।